মানে যে UAPA এক তেখেতক লগোৱা হৈছিল, NSA লগোৱা হৈছিল, তাৰপিছত NIA যিগৰাকী জাজ আছিল প্ৰাঞ্জল দাস ডাঙৰীয়া, তেখেতে আটাইবিলাক বিষয় চৰকাৰৰ অভিযোগ সাক্ষ্য প্ৰমাণ সকলো চালি জাৰি চাই তেখেতক আচলতে এই গোচৰটো যেতিয়া চাৰ্জ ফ্ৰেমৰ বিষয় আহিছিল তেতিয়া এই গোচৰটোৰ পৰা অখিল গগৈ ডাঙৰীয়াক সম্পূৰ্ণৰূপে মুক্ত কৰি দিছিল, ডিচাৰ্জ কৰি দিছিল। তেখেতে কৈছিল যে এই গোচৰটোত অখিল গগৈ ডাঙৰীয়াক জড়িত কৰিব পৰাকৈ আচলতে মেটেৰিয়েলছ কোনো নাই। এইটো তাৰ পাছতে আপোনালোকে জানে 1 জুলাই 2021 তাৰিখে তেখেত মুকলি আকাশৰ তললৈ আহিছিলে, কিন্তু তাৰ পাছতে আমি দেখিলোঁ যে চৰকাৰে অতি ষড়যন্ত্ৰমূলকভাৱে NIAৰ জৰিয়তে গুৱাহাটী উচ্চ ন্যায়ালয়ত অবজেকশ্যন দিছিল। চৰকাৰে NIAৰ জৰিয়তে এই কথাটো কৈছিল যে তেখেতক আচলতে পক্ষপাতমূলকভাৱে ন্যায়াধীশগৰাকীয়ে তেখেতক দোষমুক্ত ঘোষণা কৰিলে, গতিকে ইয়াৰ ক্ষেত্ৰত অখিল গগৈ ডাঙৰীয়া দোষমুক্ত হোৱাৰ যোগ্য নহয়, গতিকে তেখেতক পুনৰ এই গোচৰটোৰ আওঁতালৈ আনিব লাগে বুলি হাইকোৰ্ট কৰিছিলে। আৰু হাইকোৰ্টৰ সেই অবজেকশ্যনৰ ভিত্তিত সৌ সিদিনা 9 ফেব্ৰুৱাৰী তাৰিখে অখিল গগৈ ডাঙৰীয়াৰ ওপৰত পুনৰ এই গোচৰটো চলাই নিব লাগে বুলি হাইকোৰ্টে NIA কোৰ্টক এক নিৰ্দেশনা জাৰি কৰিছে। গতিকে এতিয়া কথা হ'ল, আমাৰ স্পষ্ট কথা যে অখিল গগৈ ডাঙৰীয়া আজিৰ দিনটোত অসমৰ একমাত্ৰ বিৰোধী। মই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মজিয়াৰ পৰা এগৰাকী সাধাৰণ সম্পাদক হিচাপে এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ। বহু মানুহে কৈছিল, হয়তো বহু মানুহে ভাবিছিল, আমাকো বহু মানুহে কৈছিল যে অখিল গগৈ ডাঙৰীয়া যদি ৰাজনীতিলৈ যায় তেতিয়াহ'লে তেওঁ পূৰ্বৰ সংগ্ৰামী ধাৰাটো অক্ষুণ্ণ ৰাখিব নোৱাৰিব, তেওঁ হয়তো তথাকথিত ৰাজনীতিকৰ দৰে তেখেতে আচৰণ কৰিব আৰু তেওঁ সেই সংসদীয় ৰাজনীতিৰ বৃত্তৰ ভিতৰলৈ গ'লে তেওঁ হাত ভৰি বন্ধা এগৰাকী ব্যক্তিয়ে হ'ব। কিন্তু আমি দেখিলোঁ, আপোনালোক সকলোৱে দেখিছে যে আজিৰ দিনটোত তেওঁ ৰাজপথত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মজিয়াত যেনেকৈ চৰকাৰৰ বিৰুদ্ধে মাত মাতিছিল, ৰাষ্ট্ৰৰ বিৰুদ্ধে মাত মাতিছিল, জনগণ বিৰোধী সিদ্ধান্তৰ বিৰুদ্ধে তেওঁ ৰাজপথত জঁপিয়াই পৰিছিল, ঠিক একেই উদ্যমেৰে তেওঁ আজি সংসদীয় ৰাজনীতিৰ মজিয়াখনকো ব্যৱহাৰ কৰিছে। আৰু সংসদীয় ৰাজনীতিৰ মজিয়াখনতো আনকি বিধানসভাত প্ৰত্যেকটো ক্ষেত্ৰত আজি যদি আপোনালোকে চাই, কংগ্ৰেছৰ 26 গৰাকী আৰু AIDFৰ ভালেমানগৰাকী বিধায়ক থকাৰ পাছতো একমাত্ৰ বিৰোধী হিচাপে অখিল গগৈ ডাঙৰীয়াৰ ভূমিকা পালন কৰিছে। আৰু কৃষক মুক্তি সংগ্ৰাম সমিতি আমি সেইটো গৌৰৱ কৰোঁ যে আমাৰ এগৰাকী সন্মানীয় উপদেষ্টা, জন্মদাতা, প্ৰাক্তন সাধাৰণ সম্পাদক, সভাপতি আৰু উপদেষ্টাই আজিৰ দিনটোত সংসদীয় ৰাজনীতিলৈ গৈ আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সংবিধান প্ৰদত্ত যিবিলাক বিষয়, এই বিষয়বিলাক তেওঁ সাংসদীয় ৰাজনীতিৰ মজিয়াত সজোৰে উত্থাপন কৰিছে। গতিকে আমি সেইকাৰণে স্পষ্টভাৱে ক'ব বিচাৰোঁ যে অখিল গগৈ ডাঙৰীয়াৰ লগত আমি কৃষক মুক্তি সংগ্ৰাম সমিতি 100% আছোঁ। তেখেতৰ ওপৰত যি ৰাজনৈতিক ষড়যন্ত্ৰ ৰচনা কৰিছে, সেই ষড়যন্ত্ৰ যদি বন্ধ নকৰে তেতিয়াহ'লে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সমুখৰ পৰা বিজেপি চৰকাৰৰ লগত আমি যুদ্ধত লিপ্ত হ'বৰ কাৰণে সাজু হৈছোঁ। আমি ইতিমধ্যে গাঁৱে গাঁৱে সভা সমিতি কৰিছোঁ আৰু আমি অখিল গগৈ ডাঙৰীয়াক যি মুহূৰ্ততে জেললৈ নিক্ষেপ কৰিব সেই মুহূৰ্ততে আমাৰ প্ৰতিগৰাকী কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সদস্য, কেন্দ্ৰীয় সমিতিৰ হওক, শাখা সমিতিৰ হওক, গাঁও